ভাৰতৰ দুই চুবুৰীয়া দেশ ভূটান আৰু বাংলাদেশক লাগে ব্ৰহ্মপুত্ৰৰ জলপথ। ব্ৰহ্মপুত্ৰৰ জলপথেৰে ভূটানে বাংলাদেশলৈ যোগান ধৰিব শিল। ইতিমধ্যে এই বিষয়ক লৈ তিনিওখন দেশৰ মাজত অনুষ্ঠিত হৈছে বৈঠক। হয়তো অতি শীঘ্ৰেই ভূটানৰ শিল বাংলাদেশলৈ পাব ব্ৰহ্মপুত্ৰৰ মাজেৰে। আৰু শিল আপোনালোকে জানে মানে নিৰ্মাণ কাৰ্যত ব্যৱহাৰ হয়, ৰাস্তাই হওক বা ঘৰে হওক। কিন্তু বাংলাদেশত এতিয়া যথেষ্ট তেওঁলোকৰ অৰ্থনীতিৰ প্ৰগতি হৈছে আৰু তাৰ কাৰণে নিৰ্মাণ কাৰ্য বহুত এটা বৃহৎ প্ৰকাৰত তাত আৰম্ভ হৈছে। আৰু তেওঁলোকে বহুদিনৰ পৰা ভূটানৰ লগত যোগাযোগ কৰিছে আৰু ভূটান গভৰ্ণমেণ্টৰ, আপোনালোকে দেখক বাংলাদেশৰ ওলোটা যে ভূটানৰ আজি 100 বছৰ যদি শিল আৰু বোল্ডাৰ ছাপ্লাই কৰে বাংলাদেশত, তথাপি ভূটানৰ শেষ নহয়।